পৰদেশীঘ্ৰে বন্ধ হ'ব 2000 টকীয়া নোট। আপোনাৰ হাতত যদি 2000 টকীয়া নোট আছে তেতিয়াহ'লে আপুনি সেই নোটখন চলাব পাৰিব মাত্ৰ 30 ছেপ্টেম্বৰলৈকেহে। চলিত বৰ্ষৰ 30 ছেপ্টেম্বৰলৈকে চলি থাকিব 2000 টকীয়া নোট। 30 ছেপ্টেম্বৰৰ পিছত কিন্তু বৈধ নহ'ব 2000 টকীয়া নোট। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ঘোষণা কৰিছে এই কথা। নতুনকৈ প্ৰচলন হোৱা নোটসমূহ পুনৰ বন্ধ কৰি দিয়া হ'ব। কি কাৰণত এই সিদ্ধান্ত লোৱা হ'ল সেয়া এতিয়ালৈকে সদৰি কৰা হোৱা নাই যদিও অতি শীঘ্ৰেই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ঘোষণা কৰিছে যে অতি শীঘ্ৰে বন্ধ হ'ব এই 2000 টকীয়া নোট। 30 ছেপ্টেম্বৰলৈকেহে চলি থাকিব 2000 টকীয়া নোট। 30 ছেপ্টেম্বৰৰ পিছত কিন্তু এই 2000 টকীয়া নোট বৈধ নহ'ব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এই গুৰুত্বপূৰ্ণ ঘোষণা। আৰু নতুনকৈ প্ৰচলন হোৱা নোটসমূহ পুনৰ বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। দুহেজাৰ টকীয়া নোট শীঘ্ৰেই বন্ধ হৈ পৰিব। এই 2000 টকীয়া নোটখন যিসকলৰ হাতত মজুত আছে এই 2000 টকীয়া নোট অতি শীঘ্ৰেই এই নোটখন বন্ধ হৈ যাব। 30 ছেপ্টেম্বৰৰ পিছত এই নোট বৈধ নহ'ব। 30 ছেপ্টেম্বৰলৈকে চলি থাকিব এই 2000 টকীয়া নোট। 30 ছেপ্টেম্বৰৰ পিছত কিন্তু বৈধ নহ'ব 2000 টকীয়া নোট। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এই গুৰুত্বপূৰ্ণ ঘোষণা। এই ঘোষণাৰ পিছতেই এতিয়া ৰাইজৰ মাজত লাগিছে হাহাকাৰ, যিহেতু 2000 টকীয়া নোট যাৰ যাৰ কাষত আছে বা ব্যৱসায়ীসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যে প্ৰায় নগদ ধনৰ এনেধৰণৰ লেনদেন কৰা যায়। আৰু নতুনকৈ প্ৰচলন হোৱা এই নোটসমূহ পুনৰ বন্ধ কৰি দিয়াৰ ঘোষণা কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। চলিত বৰ্ষৰ অৰ্থাৎ 2023 বৰ্ষৰ ছেপ্টেম্বৰৰ 30 ছেপ্টেম্বৰলৈকে চলিব এই 2000 টকীয়া নোট। 2000 টকীয়া নোট বন্ধ হৈ পৰিব 30 ছেপ্টেম্বৰৰ পিছত। 30 ছেপ্টেম্বৰৰ পিছত কিন্তু বৈধ নহ'ব 2000 টকীয়া নোট ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰে ঘোষণা। অতি শীঘ্ৰে 2000 টকীয়া নোট বন্ধ হোৱাৰ পথত নতুনকৈ প্ৰচলন হোৱা 2000 টকীয়া নোট বন্ধ হৈ পৰিব। আৰু অতি শীঘ্ৰে বন্ধ হৈ পৰিব এই 2000 টকীয়া নোটখন। আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ নিউজ ডেস্কলৈ, গৈছোঁ আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ জ্যোতি বৰা এই মুহূৰ্তত মোৰ সৈতে সংযুক্ত হৈছে। পাৰ্থ, এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। লগতে মুৰব্বী অধ্যাপক অৰ্থনীতি বিভাগৰ ডক্টৰ নিহাৰঞ্জন কলিতা আমাৰ সৈতে সংযুক্ত হৈ আছে। হয় পাৰ্থ, ৰশ্মিতা, নিহাৰঞ্জন কলিতা, প্ৰফেচাৰ নিহাৰঞ্জন কলিতা আমাৰ সৈতে সংযুক্ত হৈ আছে। মই তেওঁকে সুধিব বিচাৰিম, ইতিমধ্যে আৰ বি আই যি ঘোষণা কৰিছে, কোৱা হৈছে 2000 টকাৰ নোট চাৰ্কুলেশ্যনত নাথাকিব বাট উইল কণ্টিনিউ এজ আ লিগেল টেণ্ডাৰ। গতিকে ডক্টৰ কলিতা, আপোনাক অনুৰোধ জনাম, এই আৰ বি আইৰ যি এই ঘোষণা, এই ঘোষণাটোৱে কি অৰ্থ বহন কৰিছে বা কি বুজাইছে? হয় পাৰ্থ, বিমুদ্ৰাকৰণ বুলিলে আমাৰ মনলৈ যি ভয়াৱহ এখন প্ৰতিচ্ছবি জাগি উঠে। আৰ বি আইৰ আজিৰ নিৰ্দেশে সাধাৰণ ৰাইজৰ মাজত কিন্তু তেনেকুৱা এখন ভয়াৱহ প্ৰতিচ্ছবিয়ে দাঙি ধৰিব। কাৰণ যোৱা আজি প্ৰায় কেই 5-6 বছৰ আগতে 2016 চনৰ 8 নৱেম্বৰত যেতিয়া চৰকাৰে বিমুদ্ৰাকৰণ কৰিছিল, আমাৰ হাতত থকা 500 টকীয়া 1000 টকীয়া নোটবোৰ চৰকাৰে লিগেল টেণ্ডাৰ নহয় বুলি ঘোষণা কৰিছিল, সেই সময়ত যি পৰিস্থিতি, তাৰ ফলত অৰ্থনীতিত যি এক প্ৰকাৰৰ প্ৰচণ্ড হেঁচা, সেই হেঁচা কিন্তু ভাৰতীয় অৰ্থনীতিয়ে এতিয়া আকৌ সহ্য কৰিব পৰা ক্ষমতা নাই। কাৰণ কৰোণাৰ পাছত আমাৰ ভাৰতীয় অৰ্থনীতি, কিন্তু ডক্টৰ কলিতা, আমি চেষ্টা কৰি আছো আমাৰ ভিউৱাৰসকলে শুদ্ধ বাৰ্তাটো প্ৰেৰণ কৰিবলৈ। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কৈছে উইথড্ৰ কৰা হ'ব চাৰ্কুলেশ্যন বাট উইল কণ্টিনিউ এজ এ লিগেল টেণ্ডাৰ 18, আৰু তেওঁলোকে কৈছে 2018-19 যি ছপা কৰে আৰ বি আইয়ে যি 2000 টকা নোট ছপা কৰা প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া বন্ধ কৰিছিল। বেছিভাগ 2000 টকীয়া নোট 2017 চনতে ছপা হৈছিল আৰু এটা নোটৰ লাইফ স্পেন প্ৰায় 4-5 বছৰ থাকে। গতিকে সেইকাৰণেই অৱধাৰিতভাৱে 2000 টকাৰ নোট উইথড্ৰ কৰা হৈছে আৰু ৰাইজক আহ্বান জনোৱা হৈছে ছেপ্টেম্বৰৰ 30 তাৰিখলৈকে, এনকাৰেজ কৰা হৈছে ছেপ্টেম্বৰৰ 30 তাৰিখলৈকে মাৰ বেংকলৈ গৈ 30 তাৰিখৰ ভিতৰত যাৰ যাৰ হাতত যি যি লোকৰ হাতত 2000 টকাৰ নোট আছে এক্সচেঞ্জ কৰিবলৈ। গতিকে মোৰ প্ৰশ্নটো এতিয়াও স্পষ্ট নহয়, মই আমি ৰাইজক জনাব বিচাৰিছোঁ, ছেপ্টেম্বৰৰ 30 তাৰিখৰ পিছত আপোনাৰ হাতত বা মোৰ হাতত বা কাৰোবাৰ হাতত যদি 2000 টকা নোট থাকে, সেই নোটৰে আমি ক্ৰয় বিক্ৰয় কৰিব নোৱাৰিম নেকি? যদি এইটো একেবাৰে এটা মানে সাধাৰণ কথা যে চৰকাৰে যদি এখন নোটক বা যিকোনো কাগজী মুদ্ৰা এটাক যদি লিগেল টেণ্ডাৰ নহয় বুলি ঘোষণা কৰে, তেনেহ'লে তাক আৰু ব্যৱহাৰ কৰাৰ কোনো ৰাস্তাই নাথাকে। কাৰণ সেই মুদ্ৰাৰ যি ক্ষমতা, যি ফেচ ভেলু, সেই চৰকাৰৰ ঘোষণাৰ লগে লগে ই নোহোৱা হৈ যায়। অৰ্থাৎ সি এখন সাধাৰণ
কাগজৰ টুকুৰালৈ ৰূপান্তৰিত হয়। যেনে আমাৰ হাতত আগতে থকা 500-1000 টকীয়া, অৰ্থাৎ 2016 চনত যেতিয়া আমাৰ বিমুদ্ৰাকৰণ হ'ল, আমাৰ সেই 500-1000 টকীয়াবোৰৰ কোনো কাম নোহোৱা হৈ গ'ল। কিন্তু কথাটো সাধাৰণ অৰ্থত আপুনি কোৱাটো ঠিকেই যে ছেপ্টেম্বৰৰ 30 তাৰিখলৈকে আমাৰ হাতত কিছু সময় আছে, যোৱাবাৰৰ দৰে খৰটকীয়া হোৱা নাই কথাটো। কিন্তু ভাৰতৰ দৰে এখন বিশাল ৰাজ্য দেশত য'ত নেকি প্ৰায় 60% লোকেই গাঁও অঞ্চলত বাস কৰে, তুলনামূলকভাৱে আৰ্থিক সাক্ষৰতা নাই, তেখেতসকলৰ কাৰণে এনেকুৱা ঘোষণাই এটা অস্থিৰতাৰ সৃষ্টি কৰে। অস্থিৰতাৰ সৃষ্টি কৰে। গতিকে ৰাইজৰ মাজলৈ বাৰ্তাটো দি আমাৰ প্ৰয়াস কৰিছোঁ। মই পুনৰ দৰ্শকক ক'ব বিচাৰিছোঁ, নোটৰ চাৰ্কুলেশ্যন বন্ধ কৰি দিবা হ'ব, কিন্তু লিগেল টেণ্ডাৰ হৈ থাকিব, 2000 টকীয়া নোটখন লিগেল টেণ্ডাৰ হৈ থাকিব। কিন্তু এনকাৰেজ কৰা হৈছে, আহ্বান জনোৱা হৈছে ৰাইজক, যদিহে তেওঁলোকৰ হাতত 2000 টকীয়া নোট আছে, অহা মে'ৰ 23 তাৰিখৰ পৰা ছেপ্টেম্বৰ 30 তাৰিখলৈকে বেংকলৈ যাওক আৰু এক্সচেঞ্জ কৰক। অৰ্থাৎ বৰ্তমান প্ৰচলিত যি আন আন ডেনমিনেশ্যনৰ মুদ্ৰা টকা 500 টকীয়া বা 1000 টকীয়ালৈ পৰিৱৰ্তন কৰি তেওঁলোকে লৈ আহক, এই আহ্বান ৰাইজৰ। আৰু চৰকাৰে, ডক্টৰ কলিতা, চৰকাৰে ক'ব বিচাৰে, ৰিজাৰ্ভ বেংকে ক'ব বিচাৰিছে, এয়া ক্লিন নোট পলিচি। নোটবোৰ যেতিয়া বহুত বেছি চাৰ্কুলেশ্যন হৈ যায়, নোটবোৰত বিভিন্ন বীজাণুৱে বাহ লয় আৰু সেই বীজাণুৱে বিভিন্ন বেমাৰ বিয়পায়, গতিকে ক্লিন নোট পলিচিৰ অধীনত এই যি ব্যৱস্থা, সেই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। তেনেহ'লে নহয়, আপুনি যিটো যুক্তি দিছে যে সেই সয় নোট, কিন্তু সেই নোটটো কেৱল 2000 টকাতেই নহয়, সেয়া 100 টকীয়া, 50 টকীয়া, 10 টকীয়া, 200 টকীয়া সকলোৰ ক্ষেত্ৰতে হ'ব পাৰে। গতিকে কেৱল এখন নোটক, এখন কাগজী মুদ্ৰাকেই যদি চৰকাৰে মানে প্ৰচলন ব্যৱস্থাৰ পৰা আঁতৰাই নিব বিচাৰে, তেনেহ'লে আপুনি কোৱা সেই যুক্তিটোতে সাধাৰণ ৰাইজ কেতিয়াও পতিয়ন নাযায়। ঘটনা হ'ল যে আমি যেতিয়া দেখি পাইছিলো যোৱা ইয়াৰ আগৰবাৰ বিমুদ্ৰাকৰণৰ পাছতেই, কিন্তু কাৰণ অন্য ধৰণৰ সমস্যা আহে, কাৰণ কেছ নগদী মুদ্ৰা লেনদেনত যিটো সমস্যা, তাৰ উপৰিও ATMবোৰ নতুনকৈ ৰিকেলিব্ৰেশ্যন কৰিবলগীয়া হয়। আপোনালোকে জানে যে ATMৰ পৰা সেই নোট উলিয়াব লগা হয়, আকৌ যদি নতুন মুদ্ৰা আহে ATMৰ পৰা সেই নতুন মুদ্ৰা উলিয়াওঁতে বিভিন্ন ধৰণৰ কাৰিকৰী অসুবিধাবোৰ দেখা দিয়ে। তাৰ লগতে ব্যৱসায় ক্ষেত্ৰত যি এটা অস্থিৰতা, কিন্তু অৰ্থনীতিখনক বহুত পৰিমাণে নিজকতীয়া কৰে। আৰু মই আকৌ কৈছো যে ভাৰতৰ অৰ্থনীতি যিয়ে কৰোণাৰ পাছত অলপ গতি লৈছিলহে, তেনেকুৱা গতিপ্ৰাপ্ত অৰ্থনীতি এখনত এনেকুৱা নতুন ধৰণৰ কিন্তু ঘোষণাই ৰাইজৰ মাজত অস্থিৰতা আনিব পাৰে, ব্যৱসায়ৰ ক্ষেত্ৰত কিছু বাধাৰ সৃষ্টি কৰিব পাৰে, আৰু মানুহৰ প্ৰতি মুদ্ৰাৰ যি ধাৰণা, এই ধাৰণাটো পৰিৱৰ্তন হ'ব পাৰে। শেহতীয়াভাৱে ডিজিটেল মুদ্ৰাৰ, বিশেষকৈ UPI ট্ৰেনজেকশ্যনো যথেষ্টখিনি বাঢ়িছে, গতিকে তেনে পৰিপ্ৰেক্ষিতত যোৱাবাৰৰ দৰে হয়তো এটা নাভূত নাশ্ৰুত পৰিৱেশৰ সৃষ্টি নহয়, কিন্তু তথাপিতো যদি চৰকাৰে এনেকুৱা ধৰণে নোটবোৰক প্ৰচলন ব্যৱস্থাৰ পৰা আঁতৰাই নিয়ে, তেনেহ'লে কিন্তু মুদ্ৰা ব্যৱস্থাটোৰ কাৰণেও এয়া ক্ষতি হয়। সংযোগ চাগৈ বিচ্ছিন্ন হৈছে ডক্টৰ কলিতাৰ সৈতে। এনেধৰণৰ ঘোষণাক তেওঁ সমালোচনা কৰিছে, দেশৰ যি মুদ্ৰা ব্যৱস্থা, সেই ব্যৱস্থাৰ কাৰণে এনেধৰণৰ ঘোষণা বৰ ঠিক নহয়। বিশেষকৈ যথেষ্ট এক কনফিউজনৰ সৃষ্টি হয়, বিশেষকৈ গ্ৰাম্য অঞ্চলত যিসকল লোকৰ অৰ্থনৈতিক সাক্ষৰতা কম, তেওঁলোকৰ মাজত গ্ৰাম্য অঞ্চলত কিছু কনফিউজনৰ সৃষ্টি নোহোৱাটো নহয়। কিন্তু RBIয়ে ক'ব বিচাৰিছে, ডিমনিটাইজেশ্যনৰ, বিমুদ্ৰাকৰণৰ পিছত 2000 টকা ইণ্ট্ৰডিউচ কৰা হৈছিলে নৱেম্বৰ 2016 চনত, 2000 টকা ইণ্ট্ৰডিউচ কৰা হৈছিলে যাতে ছাপ্লিমেণ্ট কৰিব পাৰে সেই সময়ত যিটো নোটৰ ক্ৰাইচিছ হৈছিলে 500 বা 1000 টকাৰ। ডক্টৰ কলিতা, মই আপোনাক সুধিব বিচাৰিছোঁ, ৰিজাৰ্ভ বেংকে কৈছে 2000 টকাৰ নোট 2016 চনত ইণ্ট্ৰডিউচ কৰা হৈছিলে বিমুদ্ৰাকৰণৰ পিছত 2000 টকাৰ নোট, আৰু ইয়াৰ কাৰণটো হৈছে সেই সময়ত তাৎক্ষণিকভাৱে অন্য নোটসমূহ বন্ধ কৰি দিয়া হৈছিল, লিগেল টেণ্ডাৰ নহয় বুলি প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰিছিল। গতিকে অন্য নোটৰ পৰিপূৰক হিচাপে 2000 টকাৰ নোট মাৰ্কেটত চাৰ্কুলেট কৰা হৈছিল, আৰু ৰিজাৰ্ভ বেংকে লগতে কৈছে 2000 টকাৰ নোটখনৰ ব্যৱহাৰ সচৰাচৰ সাধাৰণ লোকে কৰা পৰিলক্ষিত হোৱা নাই, যাৰ ফলত এক অৱকাশ আহিছে ৰিজাৰ্ভ বেংকৰ কাৰণে যাতে তেওঁলোকে নোটখনৰ চাৰ্কুলেশ্যন ডিছকণ্টিনিউ কৰে। আৰু সেইকাৰণে ৰাইজক আহ্বান জনাইছে, যদি কাৰোবাৰ হাতত যদি আছে সেই নোটখন, তেওঁলোকে ছেপ্টেম্বৰ 30 তাৰিখৰ ভিতৰত সেই নোট এক্সচেঞ্জ কৰক। এতিয়া ছেপ্টেম্বৰ 30 তাৰিখৰ ডেডলাইন কিন্তু দিছে, কিন্তু কোৱা নাই তাৰপিছত কি হ'ব। আৰু লগতে কৈছে লিগেল টেণ্ডাৰ হৈ লিগেল টেণ্ডাৰ হৈ থাকিব 2000 টকাৰ নোট। যদি লিগেল টেণ্ডাৰ হৈয়ে থাকে, এতিয়া এক্সচেঞ্জ কৰাৰ প্ৰয়োজনেই নাই নহয় জানো? ডক্টৰ কলিতা,
কিছু সংযোগ বিচ্ছিন্ন হয়েছে, গতি সাগৈ সময় বাগরিলে যে ক্লেরিটির প্রয়োজন এই ক্লেরিটি পাওয়া যাব রশ্মিতা। কিন্তু এই মুহূর্তে ডাঙর খবর, সার্কুলেশন বন্ধ হব 2000 টাকার, কিন্তু লিগেল টেন্ডার হয়ে থাকবে রশ্মিতা। অর্থাৎ নিশ্চয় পাঠ আপনার ধন্যবাদ জানাইছো। আর এই গুরুত্বপূর্ণ সিদ্ধান্ত রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ার, আর সেই সিদ্ধান্তের পিছতে এটা আসলে সকলের মনত এক প্রশ্ন যে 30 সেপ্টেম্বর পিছত যদি কারোবার হাতত এই 2000 টাকা নোট থাকে, যেহেতু লিগেল টেন্ডার হয়ে থাকবে বলে ইতিমধ্যে উল্লেখ করা হয়েছে আর বি আর সেই ঘোষণাত, গতি লিগেল টেন্ডার যদি থাকে তো আসলে এক্সচেঞ্জ করবলে কিয় যাব সাধারণ রাইজ, তাকো এক প্রশ্ন নিশ্চয় আসলে এই বিমুদ্রাকরণের পিছতে পুনরবার এই 2000 টাকা নোট বন্ধ করে দিয়া হব 30 সেপ্টেম্বর আছে সময়সীমা রিজার্ভ ব্যাঙ্কের এই ঘোষণার পিছতে। এটা নিশ্চয় ব্যবসায়ীসকলের মাজত এক হাহাকার অবস্থার সৃষ্টি হব, যেহেতু নগদ ধনের লেনদেন বিশেষকৈ ব্যবসায়ীসকল ইয়াত জড়িত হয়ে থাকে, কিন্তু সাধারণ লোকের ই খুব এক ক্ষতিকারক নহব বলে রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়া কব বিচারছে সমান্তরালভাবে। আর গুরুত্বপূর্ণ কেবাটাও প্রসঙ্গের কথা ইতিমধ্যে উল্লেখ করেছে যে ইয়ার প্রভাব কেন ধরনের পড়ব ডক্টর নিহাররঞ্জন কলিতা, তেওঁলৈ আমি ধন্যবাদ জ্ঞাপন করছো আর পার্থ আপনার জানাইছো ধন্যবাদ। খবর মাজ